কাঁচা ঘর থাকা দুস্থ পরিবারের জন্য সুখবর এবার অসমের লক্ষ লক্ষ দুস্থ পরিবার পাবে প্রধানমন্ত্রী আবাসের ঘর এমনই ঘোষণা করেছেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা যেসব কাঁচা ঘর থাকা পরিবার ওই সুবিধা লাভ করবে মুখ্যমন্ত্রী বলেন প্রথমে প্রথম কিস্তির টাকা ব্যবহার করলে দ্বিতীয় কিস্তির টাকা পাবেন সুবিধা প্রাপকরা রিপোর্ট বরাক বিশন অসমত তিনি লাখ চৌব্বিছ হাজাৰ দুশ চৌত্ৰিশগৰাকীয়ে পাব ইয়াৰ পিছত নতুনকৈ জিঅ' টেগিং কৰা সকলক আমি ঘৰ দিয়া আৰম্ভ কৰিম ঘৰ নিৰ্মাণৰ বিষয়ে আপোনালোকক ডিপাৰ্টমেণ্টে বুজাই দিছে প্ৰথম কিস্তিৰ ধন পাম ব্যৱহাৰ কৰিম তেতিয়াহে দ্বিতীয় কিস্তিৰ ধন পাম ইয়াত যদি প্ৰথম কিস্তিৰ ধন আমি উচিত ব্যৱহাৰ নকৰোঁ আমি দ্বিতীয় কিস্তিৰ ধন চৰকাৰৰ পৰা নাপাম সেইকাৰণে চৰকাৰে আগবঢ়োৱা ধনৰ যাতে সু এটা ব্যৱহাৰ কৰি কৰে তাৰ বাবে মই আপোনালোকক আকৌ এবাৰ অনুৰোধ কৰিম অসমত তিনি লাখ চৌব্বিছ হাজাৰ দুশ চৌত্ৰিছ গৰাকীয়ে পাব ইয়াৰ পিছত নতুনকৈ জিঅ' টেগিং কৰাসকলক আমি ঘৰ দিয়া আৰম্ভ কৰিম ঘৰ নিৰ্মাণৰ বিষয়ে আপোনালোকক ডিপাৰ্টমেণ্টে বুজাই দিছে প্ৰথম কিস্তিৰ ধন পাম ব্যৱহাৰ কৰিম তেতিয়াহে দ্বিতীয় কিস্তিৰ ধন পাম ইয়াত যদি প্ৰথম কিস্তিৰ ধন আমি উচিত ব্যৱহাৰ নকৰোঁ আমি দ্বিতীয় কিস্তিৰ ধন চৰকাৰৰ